আমাৰ কজিয়াখনত প্ৰায় বিয়া মানুহ তিনিজন মানুহ আছে, বাকীবোৰ আছে থাক দে নিজে গায় গায়। তেল চেল ভৰাইকৈ আহি আছে জেচিবি। ৱেলকাম বেক টু মাই ৰেলগাড়ীও তেল ভৰাই আছে। কি কৰিছা তুমি মোৰ চেণ্ডেলৰ ওপৰত উঠি? দুখ পাইছো মই দেখা। ধৰ ধৰ কেকেটো ধৰ। এতিয়া আছোহি নামঘৰৰ ওচৰত, মানে আমি এইখিনিতে মেজি খাইছিলোঁ যিহেতু মই ভিডিঅ' নবনালোঁ, দেখাই দিছোঁ এইখিনিতে মেজি আছিলে আৰু ঘৰৰ সন্মুখতে নামঘৰটো বুলি ক'ব পাৰি, সেইটো নামঘৰ। কেতিয়াবা কিবা পাতিলে দেখুৱাম। নামঘৰটো যথেষ্ট ডাঙৰ হয় আৰু এইখিনিতে খুব ধুনীয়াকৈ নেটৱৰ্ক পায়। মই ভিডিঅ' ঘৰত থাকিলে এইখিনিৰ পৰা আপলোড কৰোঁ, ঘৰত নেটৱৰ্কটো অকণমান কমকৈ পায়। এইটো নামঘৰ, ব'লক নামঘৰটো অকণমান দেখুৱাই দিওঁ। নামঘৰটো সৰু আছিলে আৰু এতিয়া ডাঙৰকৈ বনালে, এতিয়া কিবা পাতিব। মই আপোনালোকক ভালকৈ নামঘৰটো দেখুৱাই দিম। এতিয়া এইটো আমাৰ নামঘৰ কৈ দিয়া, আমাৰ নামঘৰ যথেষ্ট ডাঙৰ হয় নামঘৰটো। নামঘৰটো ওচৰতে আছে কাৰণে মনবোৰ পবিত্ৰ পবিত্ৰ লাগি থাকে আৰু ভয়টো অকণমান কম হৈ থাকে যিহেতু নামঘৰটো ওচৰতে আছে। আৰু ভিডিঅ'টো এডিট আপলোড হৈ গ'লে মই এইখিনিৰ পৰা গুচি যামগৈ, তুমি থাকিবা ক'লে গ'লে। ইমান ধুনীয়া কুকুৰচোন, বোলে মাও পাই গ'লহি এইখিনি। পৰিৱেশটো খুব এটা ভাল লগা পৰিৱেশ, আপোন আপোন, কাৰণ এইখিনিতে ডাঙৰ হোৱা লাগিলে যিমান ডিব্ৰুগড় গুৱাহাটী নাথাকোঁ কিয়। অকা ভালে আছে? কোনফালে গৈছিলে? আমাৰ কজিয়াখনত প্ৰায় বিয়া মানুহ তিনিজন মানুহ আছে, বাকীবোৰ বুঢ়া মানুহ নাইকিয়াই হ'ল। এতিয়া আমি আৰু প্ৰায় আশী বছৰ আশী বছৰ হৈছোঁ। ককা গ'লগৈ, ককা গ'লগৈ, টাটা গৈ থৈ যোৱা, টাটা আহিমগৈ। একচুৱেলি পাপা খুৰা আৰু পেহা কুৰুৱাবাহী গৈছিলে, বোকাখাতে পৰে চাগে, মই ভালকৈ নাজানো। পাপাহঁতো আহিছে, গাড়ীৰ পৰা নামিছে, মই দেখিলোঁ কিন্তু যাব নোৱাৰিলোঁ ভিডিঅ'টো আপলোড হৈ থকাৰ কাৰণে। এতিয়া গৈ পেলাই পাপাহঁতকো দেখুৱাওঁ। একচুৱেলি পাপাহঁতৰ তাত মামায়েকৰ ঘৰ, সেইটো কাৰণে গোটেইকেইজন গৈছিলে আৰু বৰ্তাটো গা বেয়া যাব নোৱাৰে, গতিকে পাপা খুৰা আৰু পেহা গ'ল। আৰু একচুৱেলি মামীয়েক ঢুকালে চাগে পাপাহঁতৰ, মানে মামী আইতা হ'ব আমাৰ, সেইটো কাৰণে সকামলৈ বুলি গৈছিলে। আৰু এতিয়া বলক পাপাক এবাৰ দেখুৱাই দিওঁ। আহি গ'ল মামাঘৰৰ পৰা, আহিলেগৈ পাপাৰ মামাঘৰৰ পৰা। কেনেকুৱা লাগিলে? ধুনীয়া লাগিলে, মামাঘৰত বৰ ধুনীয়া লাগিলে। কিমান দিনৰ মূৰত গ'লা? মই 25 বছৰ মূৰত মামাঘৰলৈ গৈছিলোঁ কালি। ৰাতিটো থাকিলোঁ, বহুত মিতি কুটুম লগ পালোঁ, লগ পাই কথা বতৰা হ'লোঁ, খানা চানা খালোঁ, মেলিলোঁ। আজি 9টা বজাত ওলাই আহি মাত্ৰ পাইছোঁহি আৰু। সেয়া পাপাৰ মামাঘৰৰ পৰা আহিলেগৈ। পাপাই মামাঘৰ 25 বছৰ নাই যোৱা, ময়ো চাগে 2.5 বছৰমান নাই যোৱা, আমাৰ মামাঘৰলৈ যোৱাই নহয়। এনেকৈ ঘৰত থাকি ভাল লাগে, কিন্তু ঘৰত থাকিলে পঢ়া শুনাবোৰ নহয় যে, নহ'লে ঘৰতে থাকিলোহেঁতেন। আৰু আজি যিহেতু যোৱাগৈ কথা আছিলে, ঘৰত গৈ আছিলোঁ, দেওবাৰে যামগৈ দেওবাৰে যামগৈ, মায়ে কৈছিলে ৰচোন পিঠাকেইটা শেষ হৈ লওক। একচুৱেলি পিঠা খাবলৈ থাকিলে মোৰ পৰহিলৈ পৰা পৰীক্ষা আছিলে, যিহেতু পৰীক্ষা নহ'লহেঁতেন গ'লোগৈহেঁতেন যদি কৰোণাৰ বেলা নহ'লহেঁতেন। এতিয়া কৰোণাই যাবলৈ নাই দিয়া, 21 তাৰিখলৈকে বন্ধ আছে, ঘৰত থাকিম, পিঠা খাম। এতিয়া গা ধুওঁগৈ। একচুৱেলি বিহু বুলি এক্সট্ৰাকৈ একো ভিডিঅ' নকৰিলোঁ, যিমানখিনি সময় নিজৰ বুলি পালোঁ অকল সময়খিনি এনজয় কৰিলোঁ, খুব বেছিকৈ ভাল লাগিলে। একচুৱেলি এনেই নৰ্মেল লাইফটো জীয়াই থকা আৰু ভিডিঅ' কৰি কৰি থকা ব্লগৰ কাৰণে একদম বহুত টান টান কাম হয়। ত' মাঘৰ বিহু বুলি চবেই ভিডিঅ' কৰিছে যিখিনিয়ে ব্লগ বনায়, গতিকে মই নকৰিলোঁ, কিবা মনো নগ'ল এবাৰ ভিডিঅ' কৰিবলৈ। ইয়াতে বহুত ডাঙৰকৈ পাতিছিলে, ভোগালী মেলা হিচাপে পাতিছিলে, বহুত ডাঙৰকৈ পতা হৈছিলে গাঁৱতে। আমি তাত নাই খোৱা বাৰু, তথাপিও বহুত মানুহ ফুৰিব গৈছিলে, মই নগ'লোঁ, সোনকালে শুই থাকিলোঁ। তাৰপাছতে কৈছোঁ এই বৰ্তাৰ গাটো বেয়া আৰু বিহুৰ দিনাখনৰ পৰা মানে ভণ্টিৰ ইমান বেছিকৈ জ্বৰ, গতিকে ভিডিঅ' কৰিব মন নগ'ল। তাই এতিয়াও শুই আছে, তাইক দেখুৱাবই পৰা নাই। এতিয়া আহিলোঁ, আহি পেলাই পাপাহঁতক সেয়া দেখুৱালোঁ, দেখিছে। এতিয়া গা ধুওঁগৈ, গাটো ধুই পেলাই অকণমান ওলাই যাম,
ঘৰতে নাই মই অহাৰ পৰা ঘূৰিয়ে ফুৰিছোঁ ৰাতিটো মাহঁতৰ লগত থাকোঁ দিনটো ঘূৰিয়ে ফুৰা হয় যত্তত এতিয়া অকণমান ওলাই যাম দেখুৱাম আপোনালোকক চাব আৰু বৰ্তাকো দেখুৱাম এইটো ভিডিঅ'তে গতিকে চাব ভিডিঅ'টো একচুৱেলি এনেকৈ যিহেতু আমাৰ ঘৰটো গাঁৱৰ পৰিৱেশত হয় দেখুৱাইছোঁ ইমান বেছিকৈ ভাল লাগে নিজৰ ঠাই নিজৰ মানুহ খুব বেছিকৈ ভাল লাগে চবেই নিশ্চয় ঘৰত থাকিয়ে ভাল পায় ময়ো কিন্তু ঘৰত থাকিলে পঢ়া শুনাবোৰ নহয় যে সেইটো কাৰণে যাবগৈ লাগিব উপায় নাই ঘৰত থকা দিনো আহিব তেতিয়া ঘৰত থাকিম চিৰা দৈ প্ৰসাদ গাখীৰ এয়া চুজি গাঁও অঞ্চলত এনেকুৱাই হয় হওক যি যি খুৱাই সকামত ঘৰৰ মানুহখিনিলেও দিব যায় সেইটো কাৰণে এনেকৈ মৰম চেনেহ ব্ৰতত থাকে ঘৰলৈ আহিছোঁ এয়া পাপা পেহা আহিছে লগত বৰ্তালি কিবা বস্তু আনিছে বহক বহক ককায়েকে ভায়েকে এফালে পাপায়ে বৰ্তাই কথা পাতিছে আৰু এইফালে বৰ্তাই কান্দিছে কান্দিলে হ'ব নি বৰ্তা কান্দি ভাল হৈ যাব ভাল হৈ যাব দেই আমি মাঘ বিহু খালোঁ এতিয়া আমি দৈ খাম চিৰা খাম ল'ৰা এইটো ল'ৰাহে নোলায় অকল কিবা এটা কৈ দিয়াচোন স্পাইডাৰমেন হৈ আছে এতিয়া বৰ্তাহঁতৰ ঘৰত আছিলোঁ ঘৰ যাওঁ এয়া পাপা আৰু মাৰ লেকচাৰ হৈ আছে আলহী মা দেউতা একদম শাহুৰেকৰ লগত আহিছে আইতাকো দেখাই দিছোঁ এই আইতা অকণমানি আইতা দেখিছেনে নাই বাৰু মই একো দেখা নাই আপুনি অৰ্ডাৰ দেখিছে কিবা এটা কৈ দিয়ক আইতা আইতাই বৰ্তাক খবৰ ল'বলৈ আহিছিলে এতিয়া আইতাহঁত আমাৰ ঘৰত আছে মই খুৰা ঘৰলৈ যাওঁ আইতাহঁত তাৰপিছত যাব ধুনীয়াকৈ ওলাই আছে আপুনি কিবা এটা কৈ দিয়ক ভিডিঅ'ত ফুৰিবলৈ আহিলোঁ বৰ্তাক খবৰ ল'ব আহিছিলে তাৰপিছত এতিয়া খুৰাহঁতৰ ঘৰলৈ যাওঁ খবৰ খাতি ল'বলৈ আহিলোঁ মই খুৰাহঁতৰ ঘৰলৈ যাওঁ আইতাহঁত তাৰপিছত যাব পাপা মই খুৰাহঁত যাওঁ সোনকালে আহিম অঁ মই যাওঁ সোনকালে আহিমগৈ বৰ্তাৰ ঘৰ আৰু আমাৰ ঘৰ লাগি আছে একেলগে এইটো ঘৰৰ সন্মুখৰ ৰাস্তাটো বৰ্তাহঁতৰ ঘৰটো ছাইডতে তাৰপিছত আমাৰ ঘৰ গৈ আছোঁ খুৰাহঁতৰ ঘৰলৈ আৰু ৰাস্তাতে বগৰী গছ এজোপা পাইছোঁ বগৰী বুটলিছোঁ নিজৰ গাঁওখনত থকা আমি যে বেলেগ আৰু এতিয়া আহি পাই গ'লোঁ এয়া খুৰাহঁতৰ ঘৰ যাম আৰু বাহঁতক দেখাইছিলোঁ যে আইতাহঁতক সেয়াও খুৰাহঁতৰ ঘৰলৈকে আহিব মই অকণমান আগতীয়াকৈ আহিলোঁ আৰু বা আহি ঘৰত আছেহি মানে গুৱাহাটীত যোনগৰাকী বা থাকে আৰু বা যাবগৈ পৰহিতে কাইলৈ তাই ক'ৰবাত যাব বেলেগলৈ গতিকে ভাবিলোঁ যে আজি খুৰাহঁতৰ ঘৰৰ পৰা আহোঁ আৰু ময়ো অহাৰ পৰা খুৰা ঘৰলৈ নাই অহা গতিকে ব'লক আপুনি টিকলি চে হাই ইনষ্টাগ্ৰাম কুইন সেইবোৰকে কৈ থাকে মচলা যাব নালাগে মই তোমাৰ মচলা আহিছোঁ নহয় মুখখন দেখাই দিয়া আকৌ নহয় কৈছো যে বিহু বুলি চাহ অকণ খা বোলো নাখাওঁ গাখীৰ চাহ মানে বহুত ভাল আলহী পিঠা চিঠা একো নাখাওঁ বুলি কৈছো খা খা কৈ আছে কি খুৱাই চাই আহোঁ গৈছো টিপ টুপি চুপি পিন্ধি আছে এইফালে চাই দিয়ক খুৰি সেয়া ভয়ংকৰ খুৰা একদম গালি পৰি থাকে পেহাই ব্ৰইলাৰ গুচাই আছে আৰু এফালে খুৰা বহি আছে সেয়া বেছি দেৰি থাকিব নোৱাৰি খুৰাই গালি পাৰিব মানে গালি খালোৱে বাৰু আৰু গালি পাৰিব নাচি থাক দেই নিজে গাই গাই মোৰ কপিৰাইট লাগিব মই অফ কৰি দিলোঁ কাৰণে সেয়া বিজি মানুহ বহি আছে কিবা ক'বা অঁ ৰ'বাচোন এটা কথা সেই মোৰ যে চেনেলটোতে ছাবস্ক্ৰাইবাৰকেইটা ছাবস্ক্ৰাইব কৰি পেলাই চাবলৈ পাহৰিলে নি ভিডিঅ' চিডিঅ' নাচায় লোকে হেৰিটো অন কৰি দিবলৈ ক'বি অকণ বেলটো
সাবস্ক্রাইব করে থাকে দিছে ভিডিও সিডিও না চাই সাবস্ক্রাইবার 1.13 আছে ভিডিও চাই 100 মানে বাকি মানে 1200 মান কত থাকে মানে মই বুঝি নাই পোয়া আর এটা মানে কই লাভ নাই অন করা না না কই লাভ নাই মানে কি আর সোয়াগিজনে ইনো সাবয়ে নসোয়াগিতা নেসাই তো কেনে কে গম্ব আমি কই থাকিল সাবয়ে মই বহুত দুখ লাগে ভিডিও সিডিও না চাই আপনা লাগে কিমান দুখ লাগিব লাগে পারে বাও আপনাদের ইনস্টাগ্রাম আইডি বোর দিব মই হে ফলো করে দিম মো ভিডিও সাবরে মো বহুত দুখ লাগে দুভাগাটো ফলো করে দিবলে কবে অ মোটো ফলো করিবা সাবদাৰুহি বুলি আছে মই দিয়ে দিম কোনো ফলো চলো নকৰে ফলো আছে 700 টামান তাতকে সাবস্ক্রাইব কৰি দিবা ডেসক্রিপশন আৰু কিবা আৰু কি কম সকলে সাব আছে চেনেলটো আৰু আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিবা মোৰটো 1.3k আছে নে তো কিমান 1.3k সবে চালে বহুতখিনি ভিউ চলিব চাব নহ'লে মোৰ দুখ লাগে আৰু তুমি পৰহিলৈ যাবাগৈ বেয়া লাগিব নে আকৌ কেতিয়া আহিবা জানো কাহানিকে আহোঁ ভবাই নাই বাইদেউ যাবগৈ পৰহিলৈ মই নেক্সট চানডে যাম আকৌ বোলে তহঁতৰ কণ্টেইনমেণ্ট জানি দিলে নেক্সট চানডে 21 তাৰিখলৈকে আছে অঁ কেলে 21 তাৰিখে ভাল হৈ যাব নি চবৰ সেনেকৈ দিছে নটিছখন এতিয়া কালি ওলাইছে কি কৰিব কণ্টেইনমেণ্ট জ'ন মানে 21 তাৰিখৰ পৰা খোলা আছে কৰোণা ভাল হৈ যাব 21 তাৰিখলৈকে আছে কৰোণা দিব মই ইমানখিনি মানুহ হ'লে মাংস হেল্ল' মই ককাইদেউ ককাইদেউ মাক ডাঙৰ ককাইদেউ আইতাও আহিলে আহিলো মই আইতা আৰু পোৱালি পোৱালিকেইটাই ভাত খালো এফালে খুৰা হাতে এতিয়া ভাত খাই আছে মাম খালা নে খালো কেনেকুৱা লাগিলে মাম খাই এয়াই আৰু ৰাইজে খাই আছে আমি খালোঁ দেহাই খালে আ দেহা যাবলৈ বুলি ওলালোঁ এই পোৱালিটোক লৈ যাব লাগিব চব ৰিম্পিপা ল'ৰাটোক সেই ক'ৰবাত পালেগৈ কয় সিহঁতি অহালে এতিয়া ৰখি দিব লাগিব চাম পিপল হেভ কাৰ্ড ব্লেক হেয়াৰ ধান খাই এখন কি বুলি কয় বৰা চাউলৰ চুঙা খাব লাগিব তাৰপিছতে সেই কি বুলি কয় চুঙা সপাই দিবলৈ এয়া ধান খেৰ লৈ লৈছোঁ এই ধান খেৰ ধান খেৰ কথা লৈ পেলাই মই গোলাঘাট টেঙাপাৰালৈ যাম তাৰপিছতে গৈ তাত মই চুঙা বনাম বনাই মানে মোৰ ছোৱালী ঘৰলৈ যাম আৰু ছোৱালী ঘৰত চবকে চুঙা বনাই চবকে খাবলৈ দিম সেয়া যিয়ে ক'লে মৰম আমি এতিয়া যামগৈ আহা দেহা বহে খুৰীয়ে কামৰ কিমান মৰম ইয়াৰ পৰা খেৰ ল ধান খেৰ মানে খেৰ জুই ধৰিবলৈ লৈ গৈ 15 কিলোমিটাৰমান গৈ জীয়েকক চুঙা পুৰি খুৱাব ইমান মৰম দেখিছে মাক ক'ব লাগিব মই বিয়া পতাৰ পাছত চুঙা পুৰি খুৱাবলৈ এনেকৈ বেলেঞ্চ নাই ফোনত এতিয়া বেলেঞ্চ ভৰাই দিছোঁ মই এতিয়া টাইম হৈছে 6:10 আছে আৰু মই অকণমান আহি পেলাই শুলোঁ খুৰাহঁতৰ ঘৰৰ পৰা সেইটো মায়ে এতিয়া চব লোকেল মাছ আনিছে ইমান ধুনীয়া মানে মাছ দুজনী জি আছে বুলি কৈছে ভিডিঅ'টো যে ইয়াতে সামৰিছোঁ চাই কেনেকুৱা পালে ভাল পালে বেয়া পালে জনাব আৰু যদি মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে মোৰ ভিডিঅ'খিনি চাই থাকে সেইখিনিলৈ বহুত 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 থেংক ইউ আৰু চাব চাই থাকিব আপোনালোকে এনেকৈ মৰম দি থাকিব বাই বাই